Hello, good morning friends. Welcome to my channel Laluk Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে বৰা চাউলৰ তেলত দিয়া পিঠা। আৰু এই বৰা চাউলৰ তেলত দিয়া পিঠাটো মই কাজু, খিচমিচ, ইলাইচি হৈতে বনাম। আৰু আজি এই ৰেচিপিটো কেনেকৈ বনাও তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি এই ভিডিওটো চাওঁ। চাউলখিনি প্ৰথমতে মই ৰুকি লৈছো আৰু ৰুকি লৈ চেনিৰ সৈতে মিক্স কৰি মই 10 মিনিট মান এনেকৈ থৈ দিছো। আৰু এতিয়া মই কেৰাহী গৰম হ'বলৈ দিছো আৰু কেৰাহী গৰম হোৱাৰ পিছত এই মিশ্ৰণখিনি মই অলপ সময় ভাজি লম। এতিয়া কেৰাহী গৰম হৈছে আৰু ইয়াত মই নাৰিকল আৰু চেনি যিখিনি মিক্স কৰি থৈছিলো এইখিনি এতিয়া মই অলপ ভাজি লম। যদি আপোনালোকে এনেকৈ নাৰিকলখিনি 5 মিনিট মান ভাজি ল'ব। আমি নাৰিকলখিনি যে ভাজি লৈছিলো এইখিনি এতিয়া ঠাণ্ডা হৈ গৈছে আৰু ইয়াত এতিয়া এড কৰিম মই খিচমিচ, কাজু আৰু ইলাইচি পাউডাৰ। আৰু ইয়াত দিম অকণমান বেকিং পাউডাৰ। এয়া অকণমান নিমখ। এতিয়া ইয়াত দিম মই এতিয়া পিঠাগুড়ি। মই এই পিঠাগুড়িখিনি বৰা চাউলৰ লৈছো। আপোনালোকে বৰা চাউলৰে ল'ব আৰু এইখিনি আপোনালোকে ভালকে মিক্স কৰি ল'ব। এয়া এতিয়া মই এই পিঠাখিনি মই এতিয়া বনাই ল'ম। প্ৰথমতে এনেকৈ মুঠি মাৰি ল'ব অলপ টানকৈ, তাৰপিছত অকণমান ৰাউণ্ড কৰি ল'ব আৰু এনেকৈ চেপেটা কৰি দিব আৰু অকণমান মাজত এনেকৈ দ কৰি দিব। এনেকৈয়ে মই গোটেই পিঠাখিনি বনাই ল'ম। এতিয়া মোৰ এতিয়া গোটেই পিঠাখিনি মই এতিয়া ৰাউণ্ড কৰি এনেকৈ প্ৰেছ কৰি লৈছিলোঁ আৰু এইখিনি মোৰ এতিয়া ৰেডি হৈ গ'ল আৰু এইখিনি এতিয়া মই ভাজি ল'ম। এতিয়া মই গেছত কেৰাহী গৰম হ'বলৈ দিছোঁ। গৰম হোৱাৰ পিছত এইখিনি মই এতিয়া ভাজি ল'ম। কেৰাহী গৰম হৈ গৈছে আৰু ইয়াত এতিয়া মই তেল ঢালি দিম। তেল গৰম হৈ গৈছে আৰু মই এতিয়া ইয়াত পিঠাখিনি দি দিম। আৰু এইখিনি ৰঙচুৱা হোৱালৈকে মই ফ্ৰাই কৰি ল'ম। ৰেডি হৈ গ'ল নাৰিকল আৰু বৰা চাউলৰ পিঠা।